হাই এভৰিৱান, এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ। আজি এয়া কিহৰ প্ৰস্তুতি কৰি আছোঁ জানেনে? থাম্বনেইল লিখি চাগে গম পাইছেই। আজি বনাম পনীৰৰ এটা ৰেচিপি আৰু ইয়াৰ নামটো আপোনালোকলৈ এৰিলোঁ। আপোনালোকে যি মন যায় নাম দি ল'ব পাৰে। আৰু তাৰ কাৰণে এয়া পিঁয়াজ কাটি লৈছোঁ, আদা কাটি লৈছোঁ, ইমান মিহি মিহিকৈ কটা নাই, যিটি শ্বেপতে কাটিছোঁ কাৰণ পিছত মিক্সিত যাবই। নহৰু, জলকীয়াটো মই এটা লোৱা হ'লেও হয়, কিন্তু পটককৈ ফালি দিলোঁ পাহৰি। তাৰপিছতে বিলাহী কাটি লৈছোঁ আৰু কি লৈছোঁ জানেনে? মগজ আৰু কাজু, এনেকৈ মগজ অকণমান দি তিয়াই পেলাই বেছি দেৰি নহয় 10 মিনিটমান তিয়াই এনেকৈ থৈ দিছোঁ। তাৰপিছত বাতি এটাত জলকীয়া গুড়ি, গৰম মছলা, হালধি আৰু মেগী মছলা অলপমান লৈ লৈছোঁ আৰু সেইখিনি পানীৰ অলপ দি পেলাই মিহলাই লৈছোঁ। এনেকৈনো পানীত মছলা দি পেলাই ব্যৱহাৰ কৰিলে চব্জিৰ যিটো সোৱাদ সেইটো বেছি হয়, সেইকাৰণে এনেকৈ ব্যৱহাৰ কৰিছোঁ আজি। আৰু এয়া চাওক, বাকী আপোনালোকে কেনেকৈ ব্যৱহাৰ কৰে জনাবচোন দেই। তাৰপৰা তেলত মই দালচেনি, লং, জলকীয়া, তাৰপিছত নহৰু, আদা, পিঁয়াজখিনি দি অকণমান দেৰি লৰাম সেইখিনি, আৰু তাৰ পাছত দি দিম আমাৰ বিলাহীখিনিও কোমল হোৱালৈকে তেনেকৈ ভাজি ল'ম। তাৰপিছত কাজুকেইটা দি দিম আৰু কাজুকেইটা মানে চব বস্তু দিয়াৰ পাছতে অলপ দেৰি মিহলাই দিম আৰু অকণমান নিমখ দি দিছোঁ বিলাহী সিজিবলৈ। তাৰপিছত সেই যে মছলা গোটাই থৈছিলোঁ সেইখিনিও দি দিম। ভালকৈ আটাইখিনি বস্তু মিহি হৈ যায়, মানে অকণমান মিক্সিত মাৰিলে যাতে কোমল লাগে ন, তেনেকুৱালৈকে অকণমান দেৰি ঢাকি দিম সিজিবলৈ। আৰু তাৰপিছত দি দিছোঁ আমাৰ মগজখিনি, যিটো তিয়াই থৈছিলোঁ, আৰু তাৰপিছত অলপ সময় 5 মিনিটমান ঢাকি দিছোঁ। এয়া চাওক হৈ গ'ল। তাৰপৰা এইখিনি আমি এতিয়া ঠাণ্ডা হ'বলৈ থৈ দিম আৰু তাৰপাছত মিক্সিৰ জাৰত দি পেলাই পেষ্ট বনাই ল'ম। আপোনালোকে জনাবচোন আপোনালোকৰ ফেভৰেট খানা কি হয় বাৰু দেই। আৰু ভিডিঅ'টো যদি ভাল পাইছে চাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ কিন্তু যাব দেই। তাৰপিছত সেইখিনি পেষ্ট বনোৱাৰ পাছত অলপমান তেল দি তাত তেজপাত এখিলা দি দিছোঁ আৰু তাৰ পেষ্টটো দি পেলাই অকণমান লৰাই দিছোঁ। তাৰপৰা তাত দিম সোৱাদমতে নিমখ, অলপমান চেনিটো আপোনালোকে স্কিপ কৰিব পাৰে, কিন্তু মই দিওঁ যে চবতে, সেইকাৰণে ব্যৱহাৰ কৰিছোঁ। সেইখিনি দিয়াৰ পাছত ভালদৰে অলপ তেল বিৰিঙি অহালৈকে মই লৰাইছোঁ আৰু তাৰপিছত ঘৰত বনোৱা গৰম মছলা অকণমান দি দিছোঁ, বেছি নহয়। আৰু সেয়াই, আৰু জোখমতে মানে যিমান পাতল কৰিব বিচাৰে গ্ৰেভিটো, সিমান জোখত, নিজৰ জোখত মানে পানী দি সেয়া লৰাই আছোঁ। আৰু তেনেকৈ লৰাই থাকিব লাগিব আৰু শেষত আমাৰ পনীৰ, যিটো মেইন ইনগ্ৰিডিয়েণ্ট হয়, দি দিছোঁ। আৰু সেইখিনি দিয়াৰ পাছত ক্ৰীম বেছি নাছিলে, 2 চামুচ নে 3 চামুচমান আছিলে, সেয়া দি দিছোঁ। আৰু সেয়াই, বহুত ইজি হয়, খালি কি আৰু সদায় খাব পৰা অৱশ্যে নহয়, কিন্তু ইজি বহুত হয়। আৰু কেতিয়াবা মন যায় ন অকণমান স্পেচিয়েলকৈ বনাই খাবলৈ। সেয়াই, বাকী কেনেকুৱা লাগিলে জনাব দেই। শেষত এটা কথা কওক, পনীৰ বাৰু কাৰ ফেভৰেট জনাবচোন দেই। বাকী আজিলৈ বাই বাই, আকৌ লগ পাম।